কলকাতা কাণ্ডৰ অটোপ্সি ৰিপৰ্ট আহে তাৰে অটোপ্সি ৰিপৰ্টত এই কথা নিশ্চিত হৈছে যে হয় তেওঁৰ হৈতে নিৰ্যাতন চলোৱা হৈছিল তেওঁক ধৰ্ষণ কৰা হৈছিল তেওঁৰ শৰীৰত 14টা স্থানত আঘাত পোৱা গৈছে অটোপ্সি ৰিপৰ্টত এই কথাখিনি বৰ্তমান উলাই পৰিছে ধৰ্ষণ কৰি হত্যা কৰাৰ ঘটনা বৰ্তমান অটোপ্সি ৰিপৰ্টত আহিছে পিতৃয়ে কৈছে যে এজন মানুহৰ দ্বাৰা এই কাণ্ড সংঘটিত নাই হোৱা এই কাণ্ডৰ হৈতে এই নাৰকীয় কাণ্ডৰ হৈতে আৰু বহুজন জড়িত হৈ আছে এই সঞ্জয় ৰয় দ্বাৰা এই ঘটনা সংঘটিত নাই হোৱা তেওঁৰ জীয়ৰীক আৰু বহু লোকে নিৰ্যাতন চলাইছিল সেই কথা কৈছে পিতৃয়ে পিতৃয়ে আৰু কিছু কথা উল্লেখ কৰিছে পিতৃয়ে কৈছে যে মোৰ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক মই ভাল পাইছিলোঁ মই বিশ্বাস কৰিছিলোঁ আস্থা আছিল কিন্তু এতিয়া সেয়া নাই যাৰ ওপৰত আমি বিশ্বাস কৰোঁ তেওঁ ন্যায় লাগে বুলি যেতিয়া প্ৰতিবাদ কৰিলে তেতিয়াহ'লে ন্যায় আমাক কোনে দিব পিতৃ আৰু মাতৃয়ে কৈছে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাৰ জীয়ৰী ন্যায়ৰ বাবে এনেধৰণে সমগ্ৰ দেশ ওলাই আহিছে জল্দ চে জল্দ অপৰাধীক সাজা মিলা চাহিয়ে উনকো পানিশমেণ্ট হওক कड़े से कड़े पनिशमेंट और ये प्रशासन को हम लोग को रिक्वेस्ट है कि जितना जल्दी हो सके दोषी को पकड़ा जाए চিকিৎসা সেৱা সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰা বুলি ক'ব লাগিব জ্যেষ্ঠ চিকিৎসকসকলে বৰ্তমান কাম কৰি আছে কনিষ্ঠ চিকিৎসকসকলে প্ৰতিবাদ সাব্যস্ত কৰি আছে ন্যায়ৰ দাবী কাৰণ তেওঁৰ সৈতে যি পাশৱিক অত্যাচাৰ চলোৱা হ'ল সেয়া কোনেও মানি ল'ব পৰা নাই আজি মমতা বেনাৰ্জীৰ বিৰোধিতাৰে বা বিৰুদ্ধে কিছু মন্তব্য কৰিছে ছ'চিয়েল মিডিয়া পোষ্টত এগৰাকী ছাত্ৰই আৰু তাৰপিছতে তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু সেই তাৰো প্ৰতিবাদ জনাই আজি বহু শিক্ষাৰ্থী ওলাই আহিছে তেওঁলোকে আজি ৰাজপথত ওলাই কলকাতাৰ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিছে মুঠৰ ওপৰত মমতা বেনাৰ্জীৰ প্ৰতি কোনো বিশ্বাস এতিয়া কাৰোৱে নাই ইফালে এই গোটেই প্ৰসংগটো লৈ এটা কথা উল্লেখ কৰিছে টি এম চিয়ে যে এই গোটেই ঘটনাটোৱে হত্যাকাণ্ডটো আচলতে হাইজেক কৰিছে বিজেপিয়ে আৰু সেইবাবে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ বিৰোধিতাৰে ৰাইজ ৰাজপথত নামিছে আৰু কাৰণটোৱে হৈছে টি এম চিয়ে কোৱা অনুসৰি যে কাৰণটো হৈছে যে বিজেপিয়ে সমগ্ৰ ইছ্যুটো মাৰ্ডাৰ ইছ্যুটো হাইজেক কৰিছে অৰ্থাৎ ৰাজনীতিকৰণ কৰিছে বুলি টি এম চিয়ে তৃণমূল কংগ্ৰেছে ক'ব বিচাৰিছে বা জনাইছে তাৰ মাজত আৰু এটা কথা ক'ব লাগিব কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এটা কথা কোৱা হৈছে যে এই ঘটনাৰ পিছত প্ৰত্যেকখন ৰাজ্যই নিজৰ আইন শৃংখলা পৰিস্থিতি দুঘণ্টাৰ মূৰে মূৰে জনাই থাকিব লাগিব ইয়াৰ উপৰিও 20 আগষ্টত এই সমগ্ৰ ঘটনাটোৰ শুনানি গ্ৰহণ কৰা হ'ব প্ৰাক্তন অধ্যক্ষগৰাকীক সোধা পোছা অব্যাহত ৰাখিছে চি বি আই